নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো এটা বিগ ব্ৰেকিং নিউজ 1,72,673 জনকৈ লোকক বিদেশী হিচাপে চিনাক্ত কৰিছে চৰকাৰে বিধানসভাত অসম চুক্তি ৰূপায়ণ বিভাগৰ মন্ত্ৰী অতুল বৰাই দাখিল কৰিছে এই তথ্য অতুল বৰাই কৈছে 1985 চনৰ পৰা 31 মে 2026 চনলৈকে ৰাজ্যত বিদেশী ন্যায়াধিকৰণে 1,72,673 জনক বিদেশী চিনাক্ত কৰিছে 1985 চনৰ 1 এপ্ৰিলৰ পৰা 30 জুন 2026 চনলৈকে 31,789 জন অবৈধ বিদেশীক বাংলাদেশলৈ বিতৰণ কৰা হৈছে আজি অসম বিধানসভাত সত্ৰ আৰু ঐতিহাসিক ধৰ্মীয় অনুষ্ঠানৰ সুৰক্ষাৰ বাবে সংশোধনী বিধেয়ক গৃহীত হৈছে বৰপেটা মাজুলী আৰু বটদ্ৰৱা সত্ৰৰ 5 কিলোমিটাৰলৈ নতুনকৈ কোনেও কিনিব নোৱাৰিব মাটি অকৰ্তৃত্বশীলভাৱে বসবাস কৰা সকলক উচ্ছেদ কৰা হ'ব মাটি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত 2006 চনৰ পূৰ্বৰ 3 প্ৰজন্মৰ বসবাস কৰা হ'ব লাগিব ৰাজ্যৰ 250 বছৰ পুৰণি ঐতিহাসিক ধৰ্মীয় অনুষ্ঠানৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই আইন কংগ্ৰেছ তৃণমূল আৰু এআইইউডিএফে সংশোধনী প্ৰস্তাৱ প্ৰত্যাহাৰ কৰি সমৰ্থন জনালে বিধেয়কখনক বন্ধ হৈছে মনমোহন সিঙৰ বিৰুদ্ধে থকা কয়লা ব্লক আবণ্টন গোচৰ উচ্চতম ন্যায়ালয়ে বন্ধ কৰিলে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ বিৰুদ্ধে থকা গোচৰটো সঁচা কথা কলেই আয়কৰ ইডি সিবিআই লগাই দিয়ে নৰেন্দ্ৰ মোদীয়ে এবাৰ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে সৰব হৈ পৰিছে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৈছে সঁচা কথা সহ্য কৰিব নোৱাৰে মোদী চৰকাৰে অৰবিন্দ কেজৰিৱালে কৈছে গাড়ী নিৰ্মাণ কৰা 29টা অটোমোবাইল কোম্পানীলৈ চিঠি লিখি সুধিছিল যে 2023 পূৰ্বে নিৰ্মাণ কৰা গাড়ীৰ বাবে E20 ব্যৱহাৰ উপযোগী নে লিখি কোনেও উত্তৰ নিদিলে মোদীলৈ ভয় কৰি নটা কোম্পানীৰ বিষয়াই চিঠিৰ হলনি লগ ধৰি সত্য কি কৈ দিলে নৰেন্দ্ৰ মোদীয়ে কেউপিনে এজেন্সিৰ ভয় দেখুৱাই শাসন কৰিছে আপোনালোকে বুজি পাইছে নিশ্চয় বৰ্তমান সময়ত দেশত একনায়কত্ববাদ চলিছে ৰজাৰ শাসন চলিছে বুলি মন্তব্য কৰিছে অৰবিন্দ কেজৰিৱালে আজি সংসদত গৰজি উঠিছে ৰাহুল গান্ধীয়ে কৈছে গৃহমন্ত্ৰীয়ে অমিত শ্বাহে শিক্ষাৰ্থীৰ ওপৰত গুলিয়াবলৈ নিৰ্দেশনা দিছিল পেলেট গান চলাই তেজ উলিয়াবলৈ নিৰ্দেশনা দিছিল অমিত শ্বাহে লোকসভাত ৰাজহুৱা পৰীক্ষা সংশোধনী বিধেয়ক 2026 আলোচনাত অংশ লৈ বিৰোধী দলপতি ৰাহুল গান্ধীৰ গুৰুতৰ অভিযোগ ৰাহুল গান্ধীয়ে কৈছে কক্ৰজ জনতা পাৰ্টিৰ লগত দেশৰ লাখ লাখ কোটি কোটি শিক্ষাৰ্থীয়ে প্ৰতিবাদ কৰিছিল আৰু অমিত শ্বাহৰ নিৰ্দেশনা অনুসৰিয়ে আৰক্ষীয়ে ঘূণীয়া কৰিছিল প্ৰতিবাদকাৰীসকলৰ শৰীৰ গুলিয়াবলৈ নিৰ্দেশনা দিছিল অমিত শ্বাহে পেলেট গান ব্যৱহাৰ কৰিবলৈ নিৰ্দেশনা দিছিল গৃহ বিভাগে আজি সংসদত গৰজি উঠি এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ৰাহুল গান্ধীয়ে প্ৰলয়ংকাৰী বানে প্ৰাণ হেৰুৱা নিশাৰাণী দুৱাৰাৰ আজি আছিল জন্মদিন অকালতে হেৰুৱা ভগ্নীক সুঁৱৰি সামাজিক মাধ্যমত আবেগ ভৰা পোষ্ট ভগ্নী আমেৰিকা আৰু সৌদি আৰবে যৌথভাৱে আক্ৰমণ চলাইছে ইৰাকৰ ওপৰত ইৰাকত যুক্তৰাষ্ট্ৰ আৰু সৌদি আৰবৰ বিমান আক্ৰমণত এতিয়ালৈকে 20 জনকৈ লোকৰ মৃত্যু হৈছে ভয়ংকৰ আক্ৰমণ কৰিছে ইৰাকৰ ওপৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকাৰ বাবে উজনি অসমত বিশেষকৈ শিৱসাগৰ আৰু চৰাইদেউত বানপানী হৈছে হিমন্ত বিশ্ব শৰ্মা জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকাৰ বিৰুদ্ধে এই অভিযোগ অখিল গগৈৰ মন্ত্ৰী বিধায়কৰ সিন্ডিকেটৰ বাবে শিৱসাগৰলৈ নামিছে প্ৰলয়ংকাৰী বান পীড়িতক 15,000 টকাৰ সাহায্য প্ৰদানক ভিক্ষা আখ্যা বিধায়ক অখিল গগৈ প্ৰতিটো ক্ষতিগ্ৰস্ত পৰিয়ালক 10 লাখ টকাৰ ক্ষতিপূৰণৰ দাবীৰে মুখ্যমন্ত্ৰীৰ বাসভৱন ঘেৰাওৰ হকিয়নি অখিল গগৈ
মৌলানা বদৰুদ্দিন আজমলৰ মহানুভৱতা বানাক্ৰান্ত লোকক বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰিছে মৌলানা বদৰুদ্দিন আজমলে শিৱসাগৰৰ ৰুদ্ৰসাগৰ পঞ্চায়তত বানাক্ৰান্তৰ স্বাস্থ্য সুৰক্ষাৰ লক্ষ্যৰে স্বাস্থ্য শিবিৰৰ আয়োজন কৰিছে 5 দিনলৈ চলিব এই বিনামূলীয়া চিকিৎসা সেৱা উজনি অসমৰ বান পৰিস্থিতিক লৈ আসাম পাব্লিক ৱৰ্কছৰ সভাপতি অভিজিত শৰ্মাৰ প্ৰতিক্ৰিয়া অভিজিত শৰ্মাই কৈছে 200খন বুলডোজাৰেৰে সালামি লোৱা চৰকাৰখনৰ বুলডোজাৰসমূহ এতিয়া ক'ত হেৰাল বান পীড়িতক উদ্ধাৰৰ বাবে আমাক বুলডোজাৰ লাগে যি সময়ত উচ্ছেদ কৰা হৈছিল সেই সময়ত শ বুলডোজাৰ মজুত কৰা হৈছিল সেই সমূহ বুলডোজাৰ অসম চৰকাৰে এতিয়া বানাক্ৰান্ত লোকসকলক সহায় কৰিবলৈ কিয় লৈ অহা নাই 3 আগষ্টৰ পৰা আৰম্ভ কৰা হ'ব বানত ক্ষয়ক্ষতিৰ মূল্যায়ন বানত আক্ৰান্ত প্ৰতিটো পৰিয়ালে পাব ক্ষতিপূৰণ উজনি অসমৰ বানপানীক লৈ নতুন তথ্য অখিল গগৈয়ে এখন ফটো ৰাজহুৱা কৰি শিৱসাগৰৰ উজনি অসমৰ বান পৰিস্থিতিক লৈ মন্তব্য কৰিছে আজি ৰাতিপুৱা সংবাদমেল যোগে অখিল গগৈয়ে কৈছে এইখনেই বানৰ প্ৰকৃত ছবি বানে বিধ্বস্ত কৰি যোৱা এখন ঘৰৰ ছবি দেখুৱাই প্ৰতিটো পৰিয়ালক 10 লাখকৈ টকা ক্ষতিপূৰণ দিয়াৰ দাবী অখিল গগৈৰ দেশৰ শৈক্ষিক খণ্ডত লজ্জানত অৱস্থা দেশত নৱম দশম মানত বিদ্যালয় এৰা ছাত্ৰীৰ সংখ্যা পূৰ্বৰ 12.6% পৰা 8%লৈ হ্ৰাস দেশৰ ভিতৰত লাডাখত সৰ্বাধিক 15.6% ছাত্ৰীয়ে আধাতে বিদ্যালয় এৰিছে একেদৰে ভাৰতবৰ্ষৰ ভিতৰত নৱম দশম মানত বিদ্যালয় এৰা দ্বিতীয় সৰ্বাধিক ছাত্ৰী অসম আৰু কৰ্ণাটকৰ কেন্দ্ৰীয় চৰকাৰৰ পৰিসংখ্যা অনুসৰি অসম আৰু কৰ্ণাটকত 13.9% ছাত্ৰীয়ে আধাতে শিক্ষা সমাপ্ত কৰিছে উজনি অসমৰ বান পৰিস্থিতিক লৈ মন্তব্য কৰিছে বিবিচিৰ এছিয়া পেচিফিকৰ সম্পাদক শচীন গগৈয়ে কৈছে আমাৰ স্বৰ্গদেউসকলে গঢ়ি যোৱা গাঁও চহৰবোৰ তছনছ হ'ল এইখিনি মান লুবি নেতা বেপাৰী আৰু বিষয়াৰ বাবে লুবি নেতা বেপাৰী আৰু বিষয়াই মিলি নগা পাহাৰৰ ওপৰত চলোৱা ধাৰাবাহিক অত্যাচাৰৰ ফলতে এই ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছে ইয়াৰ হিচাপ লোৱাৰ প্ৰয়োজন আছে বুলি কৈছে বিবিচিৰ এছিয়া পেচিফিকৰ সম্পাদক শচীন গগৈ সামাজিক মাধ্যমত শচীন গগৈয়ে এই কথা উল্লেখ কৰিছে উজনি অসমৰ এই ভয়ংকৰ বানপানীৰ বাবে জগৰীয়া কিছুমান লুবি নেতা বেপাৰী আৰু বিষয়া অসমত অপৰিৱৰ্তিত বান পৰিস্থিতি শিৱসাগৰত 7জনকৈ লোকৰ মৃত্যু 24 ঘণ্টাত মৃতকৰ সংখ্যা 75 জনলৈ বৃদ্ধি অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ শেহতীয়া তথ্য অনুসৰি মঙলবাৰে অসমৰ বান পৰিস্থিতি পুনৰ ভয়ংকৰ হৈ পৰিছে যোৱা 24 ঘণ্টাত বানৰ ফলত 7জনকৈ লোকৰ মৃত্যু হোৱাৰ লগে লগে ৰাজ্যখনত বানত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 75 জনলৈ বৃদ্ধি পাইছে শেহতীয়াকৈ আটাইকেইটা মৃত্যুৰ খবৰ শিৱসাগৰ জিলাৰ পৰা আহিছে যি বৰ্তমান ৰাজ্যখনৰ আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত অঞ্চলসমূহৰ ভিতৰত অন্যতম হৈ পৰিছে জেনজিৰ প্ৰতিবাদত উৎসৱ খাই উঠিল নেকি বিজেপি জেনজি ভোটাৰৰ কাছপাৰ ব্যাপক প্ৰস্তুতি বিজেপিৰ যন্তৰ মন্তৰত শেহতীয়াকৈ জেনজি অৰ্থাৎ নৱ প্ৰজন্মৰ শিক্ষাৰ্থীসকলে কৰা প্ৰতিবাদৰ পাছতেই যুৱ ভোটাৰসকলৰ সৈতে সম্পৰ্ক অধিক সুদৃঢ় কৰাৰ সিদ্ধান্ত লৈছে দিল্লী বিজেপিয়ে দলটোৰ আভ্যন্তৰীণ সূত্ৰই প্ৰকাশ কৰা অনুসৰি যুৱ সমাজৰ সমস্যাসমূহৰ প্ৰতি অধিক সক্ৰিয়ভাৱে সঁহাৰি জনোৱাৰ প্ৰয়োজনীয়তা আহি পৰাৰ পৰিপ্ৰেক্ষিততেই এই পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি জনাইছে